মই ভাবিলো আজি দিয়ে দিও ভন আছে ঘৰত মাইমান শামস গুটেকিটাই আছে তে ভাবিছিলো আজি দি দিও আৰু ইটা ৰেডি হৈ গৈছে এনেকা নহয় মই ঘৰত আছো আৰু এবলা কাপোৰ পিন্ধি আছো আমি মানে ৰেডি হৈ পেলাই যাম ইটা মামা ঘৰলৈ কিন্তু তাৰ আগে আগে মই ভাবিছিলো আপোনালোকক এটা হোম টু এটা দি দিও আৰু আহক আমাৰ ঘৰটো চাওক আপোনালোকে আপোনালোকে মোৰ ইউটিউব ফেমিলি হয় আৰু গুটেকিটা ইমান মৰম দি আছে যেতিয়া আপোনালোকক মইতো দেখাবই লাগিব মোৰ গোটেই ঘৰটো চ' আহক গাইজ দেখোঁ চ' গাইজ বলো ঘৰত এণ্টাৰ কৰোঁ এইটো আমাৰ কলিং বেল বজাইছো দেই এইটো হ'ল মোৰ বাৰেণ্ডা আমাৰ বাৰেণ্ডা মোৰ বাৰেণ্ডা নহয় ভনৰ নহয় মোৰ বাৰেণ্ডা হা সবৰে বাৰেণ্ডা আৰু এখন বিচনা স্পেচিয়েলি কাৰ কাৰণে হয় ভন পাপা ইয়াত বহে আৰু এইটো বিচনাত পাপাই শুৱে আৰু ইয়াত ধুনীয়া ধুনীয়া হাৱা দি থাকে চাৰিওফালে তে পাপাই বিৰাট ভাল পায় আকৌ এবাৰ দেখাই দি আছো ভালছে এইটো হ'ল আমাৰ বাৰেণ্ডা তাৰপিছত বাৰেণ্ডা পৰা ইয়াত সোমাব লাগে লবিতে আৰু তাৰ এইখিনিতে এটা ৰুম আছে মানে সেইফালে সোমালে আপোনাৰ মেইন ডোৰ সোমায় কিন্তু আমি এইফালে সোমাম কি হ'ল আচ্ছা মামা শুই আছে বোলে তে এইটো দেখাই দিওঁ আপোনালোকক এয়া চাওক এইটো আমাৰ গাদ্দী ৰুম হয় গাদ্দী ৰুম ইন দ্য চেন্স মানে এনেকুৱা হয় কি এইটো ৰুম আগতে আমাৰ গোটেই গাদ্দি আছিলে আমাৰ খানবোৰৰ মানে এনেকুৱা হয় কি চবেই গাদ্দিতে বহে গাদ্দিতে হয় সেইটো কাৰণে যে চব পাপাৰ যেতিয়া গেষ্টবোৰ আহে চবেই গাদ্দি বেছি প্ৰিফাৰ কৰে সেইটো কাৰণে এই ৰুম গোটেই গাদ্দি হা মানে এই চাইডে গোটেই টুচক বিচোৱা আছিলে এই চাইডে গোটেই টুচক বিচোৱা আছিলে মানে গোটেই ৰুমটো আপোনাৰ কাবলিবিলাকে খানবিলাকে বহে কিন্তু আমি কি কৰিলোঁ আমাৰ বেডৰুম কম আছে ন আমাৰ কোনো নিজৰ পাৰ্চনেল ৰুম নাই এতিয়া প্ৰথম কথা কোনোবাই আহি আহি সোধে কাৰ ৰুম কোনটো হয় আমি কি বুলি কওঁ ঠিকে বস্তু এইকেইটা কি হয় ভনে দেখাব ৰ'ব আপোনাক এই ভাঙি গৈছে কম দামী দিছিলে চাগে চাওক এইটো হয় মই এল এল বি কৰিছিলোঁ এইটো মোৰ হয় থ্ৰী ইয়াৰ বেটছৰ হয় মই এল এল বি কৰিছিলোঁ আফটাৰ গ্ৰেজুৱেশ্যন এল এল বি কৰিছোঁ থ্ৰী ইয়াৰ্ছত ফেয়াৰৱেলত আমাক এইটো মোক এইটো দিছিলে আৰু এইটো একদম ঠিক আছে কাৰণ এইটো মই হয় ন মোৰ হয় কিন্তু ভণ্টিৰটো চাওক কৰিছিলে মানে ইণ্টিগ্ৰেটেড কোৰ্চ কৰিছিলে ফাইভ ইয়াৰ্ছ বি এল এল বি তে সেয়া আৰু ফাইভ ইয়াৰ্ছত আমি পাছ আউট একেলগতে কৰিছোঁ আৰু সেয়াই আৰু সেইটো কাৰণে আমি দুটা এইটো বস্তুটো সজাই ৰাখি থৈ দিছোঁ ইয়াতে এয়া গোটেইটো আমি দেখি থাকোঁ এইফালে দেখি পেলাই আমি চাই থাকোঁ কোনে ৰাস্তাত ৰখিছে মানে বাহিৰৰ পৰা ভিতৰত দেখা পোৱা নাযায় কিন্তু ভিতৰৰ পৰা বাহিৰটো চব দেখা পোৱা যায় তে আমি কোনোবা আলহী আহিলে দৌৰি যাওঁ ভিতৰত ভিতৰত সোমাই যাওঁ মই অকণ দেখাই লওঁ পটককৈ ভিতৰত সোমাই যাওঁ সোমাই পেলাই আমি মানে কৈছোঁ ঐ মানুহ আহিছে এইটো আগৰ পৰা আমাৰ সৰুৰ পৰা আঠ দহ দৌৰি এই আলমাৰিটো কাপোৰ ৰাখিবৰ কাৰণে হোষ্টেলত আৰু সেইটো আলমাৰি যোনটো আছে এইটো আমি ক'ৰ পৰা লৈছিলোঁ নহয় হা বিগ বজাৰৰ পৰা লৈছিলোঁ তে এই দুটা আলমাৰি আমাক মায়ে হোষ্টেলত কিনি দিছিলে আমি এন এফ ওচৰতে পি জি এটাত আছিলোঁ তাত কিনি দিছিলে এটাত বুক ৰাখিবৰ কাৰণে চৰি আৰু এটাত বুকছ ৰাখিবৰ কাৰণে আৰু এটাত আপোনাৰ কাপোৰ চাপোৰ ৰাখিবৰ কাৰণে আৰু এই বিচনাখন এই বিচনাখনৰ আমাৰে হয় আমি যেতিয়া গুৱাহাটীত পঢ়ি আছিলোঁ তেতিয়া এই বিচনাখন লৈ লৈছিলোঁ আৰু এইফালে চাওক মাও আহিছে মা হোম টুৰ দি আছোঁ মই মানে তে গাইজ এই এই ঘড়ীটো আপোনাৰ আমি চাগে শ্বিলঙৰ ফালে ক'ৰবাত গৈছিলোঁ নে কিবা তেতিয়া যাওঁতে আপোনাৰ এনেকুৱা ঘড়ীবিলাক বেচে কাঠৰ বস্তুবিলাক বেচে তে সেই কাঠৰ বস্তুবিলাক বেচোঁতে এই ঘড়ীটো কিনি আনিছিলোঁ আৰু ছেইম ঘড়ী চাবিন বাহঁতৰ ঘৰত আছে তে এই চাওক আমাৰ ৰুম আৰু এই ৰুমটো কালাৰ কোনে কোনে কৰিছে ধন আৰু ভায়ে কৰিছে হা এই ৰুমৰ কালাৰটো মই আৰু ভায়ে কৰিছোঁ দেই এই কালাৰটো কিবা গ্ৰীণিছ কালাৰ আছিলে এই কালাৰটো চাওক এই কালাৰটো আছিলে তাৰপিছত এই ৰুমটো সজাবৰ কাৰণে আমি মই আৰু ভায়ে মিলি পেলাই হোৱাইট কালাৰ কৰি দিছোঁ চ' গাইজ এইটো ৰুম হৈ গ'ল কমপ্লিট এইফালেদি সোমাই এইটো চাওক এইটো গোটেই ৰুমটো হয় আমাৰ গাদ্দী ৰুম চ' গাইজ আহক ভিতৰৰ ফালে ভিতৰটো আপোনালোকক দেখাই দিওঁ এয়া চাওক এইটো হ'ল আমাৰ ড্ৰয়িং ৰুম এইটো গোটেইটো আমাৰ ড্ৰয়িং ৰুম সেই চাইডে পাপা শুই আছে আৰু এইফালে ড্ৰয়িং ৰুমৰ প্ৰথম আমি পাম এই ৱালটো এই ৱালটো আপোনাৰ ইয়াত আমাৰ য়াচিন চূড়া আছে সেয়াই আৰু এই ৱালটো আৰু বাকী একো নাইকিয়া তাৰপিছত আপোনাৰ ডাইনিংটো হ'ব ডাইনিংটো ফ'ৰ ছিটাৰ হয় আৰু ইয়াত এটা মাছ আছে চাইছে নাই এই মাছটো এই মাছটো বিৰাট বদমাছ গোটেইকেইটাক মাৰি দিলে লাষ্টত সি অকলে জিন্দা আছে কোনোবা এটাই মোক কমেণ্টত কৈছিলে
কি এনেকুৱা মাছ আপোনাৰ চাৰি পাঁচটা নাথাকে, মানে এটাই বেলেগক থাকিবলৈ নিদিয়ে, তে এটাই ৰাখিব পাৰিম। তে সেয়া সঁচা কথা হয়, মই যিমানখিনি দেখা পাইছোঁ সিহঁতে বহুত জ্বলজ্বলি মৰি গৈছিলে আৰু ই অকলে চাৰ্ভাইভ কৰি আছে দেই। এইটো আমাৰ চোফা হয়, মানে এক চাইডে এটা চোফা ৰাখিছোঁ আৰু সেই চাইডে আৰু এযোৰ চোফা ৰাখিছোঁ এই চাইডে, দুটা মানে ড্ৰয়িং ৰুমটোত আপোনাৰ এক চাইডে এটা চোফা, এক চাইডে এটা চোফা আৰু সেই চাইডে আপোনাৰ ডাইনিং ৰখা হৈছে। তে এই চোফাটো প্ৰথম প্ৰথম এইটো চোফাই আহিছিলে, নতুন চোফাটো অহাৰ আগত এইটো চোফাই আছিলে আমাৰ। আৰু ইয়াত যোনটো কোৱেশ্যনকেইটা, এইকেইটা আপোনাৰ নগাঁৱৰ পৰা অনা হৈছিলে, যোনে যোনে মোৰ শ্বৰ্টছ আৰু ভিডিঅ'জ আগৰ পৰা দেখা পাইছে দেখিছে সিহঁতে গম পাইছে। আৰু মাইমান ইয়াত বদমাচি কৰি আছে, মাইমান আৰু অ য়েছ, এইটো আপোনাক দেখাবলৈতো পাহৰিয়ে গ'লোঁ, এইটো আপোনাক দেখাই আপোনালোকক দেখাইছিলোঁ নহয়, এইটো আপোনাৰ মানি ট্ৰী হয়, মানি চৰি মানি ট্ৰী বোলে, মানি প্লেণ্ট হয়, আৰু এইটো দি কি আহে, পইচা আহে বোলে, মানুহৰ এইটো ভাৱনা এইটো পইচা আহে বোলে। তে সেয়া ৰাখি দিছোঁ হা, মামাই কৈছে ৰাতি হ'লে বোলে গছত পইচা লাগি থাকে। এতিয়া যোনে যোনে মোৰ এই হোম টুৰটো দেখি আছে সিহঁতেতোটো সুধিবই এজন কোন হয়, এজন মোৰ মামা হয় দেই। এইটো ইমান ধুনীয়া লাইট এটা আছিলে আৰু লগোৱাৰ লগে লগে অলপ দিনৰ পিছতে বেয়া হৈ গ'ল, আৰু যেতিয়াৰ পৰা বেয়া হৈছে গাইজ তেতিয়াৰ পৰা আজিলৈকে একো লগোৱাই হোৱা নাইকিয়া। কিয় কাৰণে এই লাইটটো আমি অনলাইন বিচাৰিছোঁ, আপোনাৰ অফলাইন বিচাৰিছোঁ, নগাঁৱত বিচাৰিছোঁ, ক'তো পোৱা নাই, এতিয়া লাষ্ট গুৱাহাটীত বিচাৰিবলৈ বাকী আছে। তে গুৱাহাটীত বিচাৰি পেলাই এইটো লগাবলৈ ট্ৰাই কৰিম। আৰু গাইজ আপোনালোকে কয় ন কি এই চিৰিটোত চাইডত ৰেলিংটো কিয় নাইকিয়া, কিয় কাৰণে আমাৰ ঘৰটো একচুৱেলি ফ'ৰ লেনত ভাঙা যাব, আধাখিনি ভাঙাই যাব, তে সেইটো কাৰণে ইয়াৰ চিৰি ৰেলিংটো লগোৱা নাইকিয়া, মানে আমাৰ পিছফালে যেতিয়া বনাম তেতিয়া ভালছে ৰেলিং চেলিং লগাম আৰু। আৰু এইফালে আহক চাওক গাইজ, এতিয়া এইটো কৰ্ণাৰৰ বিষয়ে আপোনালোকক অকণমান কৈ দিওঁ। একচুৱেলি এই চোফাটো কালাৰটো মই আৰু বায়ে চুজ কৰিছিলোঁ, আমি ডিচাইড কৰিছিলোঁ কি এই চোফাটোৰ কালাৰটো অকণমান ডাৰ্ক শ্বেডৰ হ'ব, কিয় কাৰণে বাচ্চা মানুহৰ ঘৰ হ'লেতো আপোনালোকে জানেই কিমান লেতেৰা পেতেৰা হৈ থাকে, সেইটো কাৰণে আমি ডিচাইড কৰিলোঁ এই চোফাটোৰ কালাৰটো আপোনাৰ অকণমান ডাৰ্ক শ্বেডত হওক। আৰু এই কোৱেশ্যনকেইটাটো ৰিচেণ্টলি আপোনাৰ আমি নগাঁৱৰ পৰা বনোৱাই আনিছিলোঁ এই কোৱেশ্যনটো, আৰু সেই চোফাৰ কোৱেশ্যনকেইটা আপোনালোকে চাইছে চাগে। চ' এইটোৱে হ'ল আমাৰ ড্ৰয়িং ৰুমৰ ষ্টৰি। আচ্ছা আচ্ছা, ড্ৰয়িং ৰুমৰ চবতছে এটা বহুত ধুনীয়া ষ্টৰি এটা আছে, সেই ষ্টৰিটো বিনাতো আমাৰ ড্ৰয়িং ৰুমৰ ষ্টৰি বা আমাৰ ঘৰৰ ষ্টৰি এণ্ডে নহয়। এই মাৰ্বলকেইটা দেখা পাইছেনে গাইজ, এই মাৰ্বলকেইটা আমাৰ পাপাই লগাইছিলে, মিস্ত্ৰী কৈছিলে বিৰিংগুটি দিব কাৰণে, কিয় কাৰণে এই ঘৰটো ডিজাইন কৰিছে মা আৰু পাপাই, আৰু বহুত মৰমত বহুত বেছি মৰমত বনাইছে, আৰু বহুত বেছি দুখ লাগে যে ঘৰটো ভাঙা যাব। তে এই ঘৰটো বনাওঁতে মানে পাপাই মিস্ত্ৰীক কৈছে বিৰিংগুটি দিব কাৰণে, তে মায়ে এদিন কৈছে কিয় এইবিলাকত কিয় বিৰিংগুটি দি আছে, তে কৈছে কি বোলে নাই বিৰিংগুটি দিম তই খেলিবি, মানে এনেকুৱা আৰু জমনি বুজিছে নাই। এই চাইডেটো চিৰিয়ে হয়, চিৰি দি আমি ছতটো যাওঁ, আৰু ইয়াৰ চাইডে চাইডে ইমান ধুনীয়া কৰি আমি গছ কেইটামান লগাইছোঁ, কিন্তু গছকেইটা জানেনে মৰি মৰিয়ে যায়, নাজানো গমেই নাপাওঁ, আপোনালোকে কমেণ্ট ছেকশ্যনত ক'বচোন এইবিলাক গছ কিয় ইমান জলদি মৰি যায়, আমি পানীও দিওঁ জানেনে, মানে ডেইলি বোলে পানী দিব নালাগে আৰু এই গছকেইটাত বেছি পানী দিব নালাগে, তে আমি কম কম পানীয়ে দিওঁ তথাপিতো এই গছকেইটা মৰি মৰি যায়। এটা এই ড্ৰয়িং ৰুমৰ চবতছে স্পেচিয়েল ষ্টৰি এটা, এই ৰুমৰ কালাৰটো চাইছেনে গাইজ, দেখাই দিয়া চাওঁ গোটেই কালাৰটো, এই ৰুমৰ কালাৰটো একমাত্ৰ মই আৰু ভায়ে লগাইছোঁ জানেনে, মানে আমি দুটাই পেইণ্ট কৰিছোঁ, আমি দুটাই লগাইছোঁ, আপোনালোকে বিলিভ কৰক সঁচা কথা হয়, আমি দুটাই ৰুমৰ কালাৰ কৰিছোঁ। এই ৰুমৰ কালাৰ কিচেনৰ কালাৰটো আমি ৰিচেণ্টলি কৰিছোঁ, বেছিদিন হোৱা নাইকিয়া, মানে এই ৰুমৰ কালাৰটো আছিলে এইটো এইটো কালাৰ আছিলে গ্ৰীণ কালাৰ, বটল গ্ৰীণ কালাৰ টাইপ, তে আমাক বহুত বেয়া লাগি আছিলে আৰু মানে ফটোজ ভাল নাহে, তে আৰু একদম মানে কিবা ডাল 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 টাইপ লাগে, ডাৰ্ক হৈ যায় ন, কালাৰ ডাৰ্ক হ'লে ৰুমটো ডাৰ্ক হৈ যায়, তে সেইটো কাৰণে মই আৰু ভাই ডিচাইড কৰিলোঁ কি আমি দুটাই পেইণ্টিং কৰিম, আমি দুটাক পেইণ্ট কৰিম, তাৰপিছত আৰু লাগি গ'লোঁ দুটাই ভাই ভনীয়ে, আৰু সেইবিলাক মানে ফটোজ বা ভিডিঅ'জ নাইকিয়া, যদি মই ব্লগ তেতিয়া কৰিলোঁ হয় তেতিয়াহ'লে আপোনালোককো দেখাবই পাৰিলোঁ হয়, আৰু মানুহ আহিলে আলহী কোনোবা যদি আহে সোধে কি অ' কালাৰটো চেঞ্জ কৰি দিছে ভাল লাগিছে দেই, তাৰ আমি একদম প্ৰাউডলি কওঁ অঁ এই কালাৰটো একচুৱেলি মই আৰু ভায়ে কৰিছোঁ, আৰু তাৰপিছত অঁ আপোনালোকে অঁ সঁচাই নে তোমালোকেই কৰিছানে, বুজিছো আমাৰ আমিয়ে কৰিছোঁ, ফিনিচিং চাইছে নাই গাইজ, একদম সেইবিলাক বাউণ্ডেৰী ফিনিচিংকেইটা দেখাই না বৰ্ডাৰবিলাকৰ এই ফিনিচিংবিলাক চাওক কিমান একদম বাৰিকি কৰিছোঁ, অকণমান অকণমান লাগি গৈছে বাৰু চাইডে চাইডে, সেইকেইটা বাৰু ইগন'ৰ কৰিব পাৰি, কিন্তু আমিতো একদম প্ৰফেচনেল নহয় ন, কৰিলোঁ আৰু কাম চলোৱা কাম চলি যায় আৰু, আমাক মিস্ত্ৰী হেৰি দৰকাৰ নপৰে। আৰু এইটো চাওক, এইটো আপোনাৰ মাইমানে ভাঙি দিলে সেই চাইডে,
সেই চাইডটো মাইমানে ভাঙি দিলে বুঝিছেনে মানে আমার ঘর এইবিলাক বস্তু বহুত ভাঙা টুটা ফুটা হয়ে থাকে আর টুটা ফুটা এটা হি পিছফালে যে আছে ক্যামেরা হি ভাঙে হয়তো মাইমান্তে ভাঙে হয়তো আমার ভাইটিয়ে ভাঙে এই গ্লাস ফ্লোরাই স্টোরি কইলো এইটো মানে একটা খিড়কি হয় এইফেলে তে খিড়কি কিটা এইফেলে চাইছে নাই সব গ্লাস ভাঙা আছে এইটো গ্লাস ভাঙা আছে এইটো গ্লাস ভাঙা আছে এইটো তিনটাই গ্লাস ভাঙা আছে এইকেইটা বাৰু আছে এইকেইটা যে আপোনালোকে বিলিভ নকৰিব গাইজ মই সঁচা কথা কৈ আছো এইটো যে কিমান বাৰ ভাঙিছে কিমান বাৰ লগাইছে ঘৰৰ ভিতৰত ক্ৰিকেট খেলিব শামছে তাৰপিছত মাইমান্দে বা হেৰি ভাইটিয়ে সিহঁতে ক্ৰিকেট খেলিব বল গৈ পেলাই ইয়াত খাচাক ভাঙি যায় আমি পাপাৰ পৰা বহুত গালি খাইছোঁ মই শ্যাম চেলিম ইভেন চিমিবাও ক্ৰিকেট খেলে ভিতৰতে সেনেকৈ বহুত ভাঙি গৈছে তে এইটোৱে আমাৰ সৰু সুৰা ড্ৰয়িং ৰুমৰ ষ্টৰি হয় ইমান ভাল নহয় কিন্তু ট্ৰাই কৰিছোঁ কি আপোনালোকক সব বস্তু অকণমান অকণমান সব বস্তু বিষয়ে আপোনালোকক অকণমান অকণমান জনাই দিছোঁ ড্ৰয়িং ৰুমৰ পৰা সোমাই পেলাই আৰু এটা এইটো বেডৰুম আছে এইটো প্ৰথম বেডৰুম হয় আৰু এইটো বেডৰুম কাৰ হয় আমাৰ আৰু পাপাৰ আৰু মা এনেকুৱা নহয় মা আৰু পাপাৰ আমাৰ কাৰো পাৰ্চনেল ৰুম নাইকিয়া তে যোনে য'ত শুব পায় আৰু ন মা তাতে আমি শুই যাওঁ হয়নে নাই কিন্তু কোনো নাথাকিলে সেই বিচনাখনত মায়ে শুৱে আৰু এইখন বিচনাত পাপায়ে শুৱে আৰু পাপাত শোৱাৰ ওচৰতে এটা টেবল মানে চেয়াৰ এটা ৰাখি দিছোঁ সেই চেয়াৰটো পাপাই মানে কোনোবা আহিলে বহে বা পাপাই কেতিয়াবা বহে সেয়া আৰু এইটো ৰুমতে মাৰ্বল দিছে চাইছে নাই চাইডে চাইডে ফুল ফুল কৰি পেলাই মাৰ্বল দি দিছে আৰু এইফালে খিৰিকী এই দুটা খিৰিকী আৰু এইটো এটা ডাঙৰ খিৰিকী এইটো হ'ল আলনা এইটো কাৰ আলনা হয় মা মাৰ আলনা হয় ই খাৰ অকণমান ওলাই দিব লাগে এতিয়াও বাচ্চাই হৈ আছে তাই এইটো বা হয় ডাঙৰ বা আৰু এইটো আলনা হয় ইয়াত চাওক মাৰ নাইটি মাৰ দুপাট্টা পাপাৰ হাফ পেণ্ট পাপাৰ শ্বাৰ্ট পাপাৰ লুঙ্গি মাৰ পেটিকোট আৰু এইফালে চেণ্ডেল এইবিলাকে ৰখা যায় আৰু সেইটো মাৰ আৰু পাপাৰ গডৰেজ হয় এইটো বহুত পুৰণা গডৰেজ হয় আৰু এইটো যে মই যে ড্ৰয়িং ৰুমৰ আপোনাৰ খিৰিকীটো যে দেখাইছিলোঁ ভাঙি দিয়ে যে সেই খিৰিকীটো এইটো বেক চাইডটো হয় আৰু এইফালে পাপা শুই আছে ধুনীয়া কৰি এতিয়া চামগাঁও যাব ন এইটো ধুনীয়াকৈ অকণমান ৰেষ্ট কৰি আছে দিয়ক পাপা ৰেষ্ট কৰি থাকক আৰু এটা এইটো বেডৰুম হয় এইটো ভিতৰ বেডৰুমটো হয় এইটো আমাক সৰু থাকোঁতে আম্মা পাপাই দিছিলে এই চাৰিটা ল'ৰা আছিলে চাৰিটা আলমাৰি আছিলে তাৰপিছত চব নম্বৰ একদম কি পুতলা উতলাৰ বহুত বেছি চখ আছিলে তাই খালী ষ্টিকাৰ য'ত যে ষ্টিকাৰ কিনি কিনি আনে আৰু তাইক যেতিয়া চাং বনাওঁতে কয় এই নালাগে তোক ষ্টিকাৰ নালাগে কিন্তু তাইক যেতিয়া চাওঁ তাইক ইমান ধুনীয়াকৈ যে আলমাৰিটো সজায় আমাকো লগা হৈ যায় আমি কান্দি থাকোঁ আমাকো লাগে আমাকো লাগে আপোনালোকে কওকচোন সেইটো চাওকচোন বেছি আছে এইটো কাল মাৰি আছিলে সেইটো ভাই ভাই আছে নে বেছি এইটো মোৰ হয় এইটো ভনৰ হয় সেইটো চিমিবাৰ হয় আৰু মোৰ বেছি ক্ৰেজ আছিলে হেনা মণ্টেনা এইটোত হেনা মণ্টেনা আছিলে হা গোটেইখিনি হেনা মণ্টেনাৰ আছিলে আৰু চিমিবাক এটা ধুনীয়া পৰিৱেশ ডাঙৰ হৈ কাৰণে তাই সেইটো এটা হেৰি আছিলে ফেৰিয়ে টিংকাৰ টিংকাৰ বেল নে কি কয় নহয় আছিলে তাই ইয়াত কিন্তু আলমাৰিকেইটা খোলাৰ অৱস্থা এতিয়া আলমাৰিকেইটা ভিতৰতো দেখিলে আপোনালোকে পলাই যাব আৰু আৰু আপোনালোকেতো জানেই আলমাৰিৰ ওপৰতো এনেকুৱা বেগ চেগ থাকেই হয়নে নাই সেইটো কাৰণে আমাৰো এনেকুৱাই আলমাৰিৰ ওপৰত বেগ তাৰপিছত আপোনাৰ সেই গছটো আমি আনি আমাৰ আনি পেলাই আমি ভিতৰত ৰাখিছিলোঁ তাৰপিছত বাৰেণ্ডাত ছতত ৰাখিলোঁ তাৰপিছত বাৰেণ্ডাত ৰাখিলোঁ তাৰপিছত এতিয়া মই ভিতৰত লৈ দিছোঁ আৰু এইখন বিচনা হয় এইখন বহুত পুৰণা আৰু এইটো ভনৰ বেগ দেই ভন কালি যাবগৈ ন এইটো ভনৰ বেগ ভন ক'ত যাবা টাটা বাই বাই হৈ যায় তে ভনৰ বেগ ইয়াত ৰখা আছে আৰু এইটো আপোনাৰ আলমাৰি হয় বহুত পুৰণা আলমাৰি হয় মায়ে এইটো মানে নেৰে মই এইটো বহুতবাৰ কৈছোঁ মাক ৰুমৰ পৰা ওলাই দিব কাৰণে কিন্তু মায়ে নিবিচাৰে ৰুমৰ পৰা ওলাই দিব কাৰণে তে ইয়াৰ ভিতৰত আপোনাৰ যি লাগতিয়াল মানে বস্তুবিলাক আছে ন দৰকাৰ পৰে যেনেকুৱা ক্ৰীম তাৰপিছত তেল চেল শ্বেম্পু টেম্পু এইবিলাক ইয়াত ৰখা যায় চিৰম তিৰম আৰু এইখিনিত আপোনাৰ মাৰ এইটো চব নামাজৰ টাইমত মাৰ দৰকাৰ পৰা বস্তু হয় আৰু এইখিনিত মেডিচিন মেডিচিন ৰখা আছে আৰু এই তলত এয়া প্ৰেছাৰ জোখা হেৰিটো আছে তাৰপিছত মাৰ ইনচুলিন লয় এয়া মেহেন্দি ৱাইপছ এইবিলাক চব ইয়াতে ৰখা আছে কোনটো এইটো মই লৈ ল'লোঁ দেই ভন ইয়াত এতিয়া নাই ইয়াত পইচা মোৰ আছে অঁ নাই নাই এইটো মই সঁচাইগৈ ময়ে ৰাখি আছোঁ ভন এইটো
আগতে সৰু আছিলে, সৰুটোত মই পইচা জমা কৰোঁতে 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 5000 কিমান হৈ গৈছিলে। তাৰপিছত এইবাৰ ভাবিছিলোঁ এইবাৰ বেছি বেছি পইচা জমা কৰিম, ডাঙৰ আনিম, ডাঙৰ আনি পেলাই তাৰপিছত পইচা জমা কৰা নাই, মই গুচি গ'লো হৈ যায়। অহাৰ পিছত এদিন দেখা পাইছোঁ শ্লেপৰ ওপৰত ৰাখি থৈ দিছে। তাৰপিছত মই ভাবিছোঁ এতিয়া শ্লেপৰ ওপৰত মই বহুত কষ্টত নমাইছোঁ, এইটো মই নিদিওঁ এতিয়া। আৰু সেই আল্লাহ কালামটো তলত আছিলে, এই দেখিছে নাই চিনটো আছেই ন, কিন্তু সেইটো পৰি গৈছে আৰু সেইটো পেলোৱা মানুহটো সি হয়, ই পেলাই দিছে। তে এতিয়া এনেকুৱা ওপৰতে থৈ দিছোঁ। আৰু এইফালে আৰু এটা আলমাৰি আছে, এইটো আলমাৰি, এইটো কাঠৰ, এইটো আমি গুৱাহাটীত থাকোঁতে মই আৰু বনাই লৈছিলোঁ। আৰু গাইজ এইফালে চাওক, এইটো আমাৰ কিটচেন হয় যোনটো একদম ড্ৰয়িং ৰুমৰ পৰা কানেক্ট হৈ থাকে। এইটো আমাৰ কিটচেন হয় আৰু কিটচেনত দেখাবলৈ কি আছেনো, ফ্ৰিজ, শ্ব'কেচ, অকণমান সৰু সুৰা ডাইনিং, এইখিনি খোৱা বস্তু, সেয়াই আৰু। এই সৰু ৰুমটোত আপোনাৰ এটা আমি ৱাশ্বিং মেচিন এটা ৰাখিছোঁ। এইটো দৰজা আপোনাৰ ভিতৰ ৰুমেদি বাথৰুমেদি কানেক্ট হয়। আৰু এইফালে এটা টুটা ফুটা শ্ব'কেচ এটা আছে আমাৰ পুৰণা। এইফালে চিলিণ্ডাৰ, এইফালে কুলাৰ এটা ৰখা আছে। এইটো আমাৰ দৰজা, এয়াই আৰু। এইটোত ৱালটো বেয়া হৈ গৈছে, তথাপিতো দেখাই দিছোঁ আৰু কি আছেনো ন গাইজ। এইফালে পুৰণা বস্তুবিলাক ৰখা গৈছে। আৰু এইফালেদি আমি যাওঁ পিছফালে, আমাৰ কল এটা আছে, কেতিয়াবা এনেকুৱা হৈ যায় মটৰ চটৰ বেয়া হৈ যায় ন, তেতিয়া এইটো কাম আহে। আৰু এইফালে এই হেৰি অমিতাৰ গছ আছে, আৰু এইফালে কেইটামান মায়ে কিবা কিবি পুলি লগাই দিছে। আৰু আপোনাৰ এই চাইডে বাহিৰৰ বাথৰুম হয়, গেষ্ট আহিলে বা হেৰি হ'লে এমাৰ্জেঞ্চিত কেতিয়াবা দুটা বাথৰুম লাগে ন গাইজ। এয়াই আৰু আমাৰ বাহিৰখিনি, পিছফালখিনি আৰু। আৰু বাহিৰত দেখাবলগীয়া একোকে নাইকিয়া গাইজ, অকণমান খালী কেইটামান পুলি চুলি লগাইছে মায়ে ইয়াৰ ভিতৰত, সেইখিনিয়ে আছে আৰু। সেইখিনিয়ে আৰু আপোনালোকে, মই ভিডিঅ' বনাই থাকোঁ আপোনালোকে দেখা পায়ে থাকে, অকণমান দেখাই দিছোঁ। যেনেকুৱা কি ৰঙালাও, পানীলাও, এইফালে বেগেনা, বিলাহী, এইকেইটাই বস্তু লগোৱা আছে বাহিৰত। চ' গাইজ এয়াই হ'ল মোৰ ঘৰ, আৰু মোৰ ঘৰৰ মানুহকেইজন আপোনালোকক ডেইলি দেখাই থাকোঁ। আৰু যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব, শ্বেয়াৰো কৰিব। আৰু সেয়াই সেইখিনিয়ে আৰু, ইমানখিনিয়ে দেখাব আছিলে। বহুতে ৰিকুৱেষ্ট কৰি আছিলে মোক কি মোৰ হোম ট'ৰটো লাগে, দেখিব বিচাৰে মোৰ ঘৰটো। এয়া আমি আজি ভিডিঅ' বনাই দেখালোঁ আপোনালোকক, আমাৰ হোম ট'ৰ দিলোঁ আপোনালোকক। আপোনালোকক যদি ভাল লাগিছে আমাৰ হোমটো, আমাৰ ঘৰটো ভাল লাগিছে, যদি আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব, শ্বেয়াৰো কৰিব। সেইখিনি আৰু যিমানখিনি আমাক আল্লাহ দিছে, আলহামদুলিল্লাহ উই আৰ হেপী। আৰু আপোনালোকৰ ইমান মৰম দি আছে, ইমান ধুনীয়া ধুনীয়া কমেণ্ট দি থাকে, তাৰ কাৰণে শুক্ৰিয়া, বহুত বহুত ভাল লাগে আমাক। আৰু সেয়াই, অ'কে গাইজ, তেতিয়াহ'লে আমি নেক্সট ভিডিঅ'ত লগ কৰি আছোঁ। বাই বাই, আল্লাহ হাফিজ।